স্বাগতম জানাইছো গুনগুন ব্লগছৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল আৰু মোৰ ফালৰ পৰা সকলোলৈকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এতিয়া আমি ওলাইছোঁ পূজা চাবলৈ, কিন্তু বৰষুণ দি আছে, কি কৰোঁ চাই লওঁ। ওলাইছোঁহে, যাওঁ নাযাওঁ পাছতহে গম পাম বাৰু। আমি এইফালে ওলালে মই লাহে লাহে ৰেডি হৈছোঁ আৰু, তেতিয়াহ'লে একেবাৰে ওলাই কৰি লওঁ। আহি আছোঁ এতিয়া আমি আধাৰ আধাৰ একদম পুখুৰী পাৰেদি আহি আছোঁ, কিন্তু বৰষুণ এটুক দুটুক পৰি আছে, মানে ঘৰৰ পৰা ওলাওঁতে পৰা নাছিলে, এতিয়া পৰি আছে। হাঁহিক লৈ চিন্তাই হৈছে বাৰু। ইমানেই একদম গাড়ী জাম নহয়, আহিব পৰা নাই, একদম সৰু সৰু লিকেদি মানে মিষ্টাৰে কেনেকৈ বাইকখন ভৰাই আনিছে, একদম জিঅ' মানে কপি আহিছে। মই কৈছোঁ নহয়, হাঁহিৰো ইমানেই ভয় খাইছে, আজি মানে একদম ভয়ে ভয়ে পূজা চাবলৈ আহিব লগা হ'ল দেই। সৰু ল'ৰা ছোৱালীবিলাকে ডান্স কৰিছিলে, তাকে ভাবিলোঁ অকণমান আপোনালোককো দেখাই দিওঁ। আৰু এই অকণমানি ছোৱালীজনী ইমানেই মৰম লগা নহয়, ইমান ধুনীয়াকৈ নাচিলে, তাকে অকণমান আপোনালোকলৈ ভিডিঅ' আগবঢ়ালোঁ, চাই ভাল লাগিছিলে সেইবাবে। বাবা মাৰ্কেটত সোমালোঁ, তাতে মোৰ নাইটি দুটামান ল'ব লগা আছিলে, ল'ম বুলি ভাবিছিলোঁ কিন্তু মোৰ পচন্দেই নহ'লে। পূজা চোৱা হৈ গ'ল, এতিয়া খোৱাৰ সময়, খাবলৈ আহিলোঁ আমি। খোৱাটো মেইন নহয় জানো, সেইবাবে খাই লৈছোঁ চিকেন চাওমিন, আৰু হাঁহিও খাইছে বাৰু এফালে। আৰু আমি গৈছিলোঁ চানু, মন্তি, মই, মিষ্টাৰ আৰু ধন আৰু বেটি, ইমানেই আৰু আমিকেইটাই গৈছিলোঁ বাৰু। মানে লগত গ'লে ভাল লাগে নহয় জানো পূজা চাই পেলাই, আৰু সিহঁতি কিবাকিবি কৈ আছিলে মোৰ, সেইকাৰণে হাঁহি উঠো। খোৱা বোৱা সকলোখিনি হৈ গ'ল, পূজাও চালোঁ, আৰু এতিয়া ঘৰৰ ফালেই ৰাওনা হ'ব ধৰিছোঁ। আৰু যোৱা বাটেৰেই মানে পুখুৰী পাৰে পাৰে এতিয়া আহি আছোঁ আমি। আৰু এইখিনি সময়তটো বহুতেই ধুনীয়া লাগে পুখুৰী পাৰটো, আপোনালোকে জানেই, মই নক'লেও গম পায়ে চাগে। আৰু সেইবাবে এতিয়া ধুনীয়া ঠাণ্ডা ঠাণ্ডা হাৱা মাৰি আছে আৰু আমি আহি আছোঁ। ঘৰ আহি পাই গ'লোঁ, আহি পাই আঁঠুৱাৰ ভিতৰতে সোমালোঁ, ফ্ৰেছেছ হৈ পেলাই, মানে টোপনি ধৰিছে, 11 বাজি গ'ল। আৰু আহি থাকোঁতে ভিডিঅ' নকৰিলোঁ আৰু, আৰু তাতো বৰ বেছি ভিডিঅ' কৰা নাই, মানে অকণমান দিগদাৰ হ'ল, হাঁহিক কোচত ল'বলগীয়া হ'ল এনেকুৱা। আৰু মানে কিবা এটা কিনিলেও ধৰক মিষ্টাৰ কিনিব লাগে, মই তাইক ধৰি থাকিব লাগে এনেকুৱা হয়, আৰু সেইবাবে ইমান ভিডিঅ' কৰা নহ'লে। আৰু বৰ ভালকৈ ঘূৰাও নাই বাৰু, গ'লোঁ আৰু কিবাকিবি দুটামান হাঁহিক কিনিলোঁ, আমি বাৰু একো লোৱাই নাই। আৰু অহাকালি লগ পাম আপোনালোকক, এতিয়া আৰু
এতিয়া তেতিয়ালে শুই যাওঁ। বহুতেই ভাগৰ লাগিছে আৰু টোপনি ধৰিছে, আৰু তাতে বাৰু খোৱা খাই বৈ অহা হ'ল আৰু ঘৰত ভাত পানী এতিয়া নাখাওঁ আৰু। তেতিয়াহ'লে আজিলৈ গুড নাইট, আকৌ অহাকালি লগ পাম। তেতিয়াহ'লে আজিলৈ বাই বাই। হেল্ল' গুড মৰ্ণিং। আজি ৰাতিপুৱাই গা পা ধুই কৰি আজৰি হ'লোঁ বাৰু। ৰাতিপুৱা মানে এতিয়া 7 বাজি গ'ল আৰু এইবিলাক কৰিবলৈ আছেই। আৰু হাঁহিয়ে মানে যোৱাকালি যি আনিলে পূজাৰ পৰা তাকে লৈ খেলা আৰম্ভ কৰিয়ে দিলে। তাৰপিছত ময়ো মানে চাহ তাহ খোৱা হৈ গ'ল বাৰু। ৰ'বা নাপাব যাবা, কিবা এটা কথা কৈছোঁ। মিষ্টাৰ দোকানলৈ যাবলৈ দেৰি হ'ল, সেইবাবে ল'ৰালৈকে আকৌ গা পা ধুই আহি একো ফুট চুট লোৱাই নাই ভালকেনে। তেওঁক চাহ কৰি তেওঁ খাই গ'ল আৰু আমিও খালোঁ বাৰু হাঁহিয়ে মই। আৰু খাই মেলি এতিয়া লাহে লাহে কামবিলাক কৰি যাম আৰু। আৰু যোৱাকালি মানে দালি আৰু ভাজি আছে, ভাত পাতিলেই হ'ব। আৰু কিবা এটা কৰিম আৰু, ইমানেই, বৰ বেছি কৰি থাকিলে নাই। আৰু যোৱাকালি মই বা মিষ্টাৰে একো নল'লোঁ, মই ক'লোঁ পিছতে ল'ম। মানে কালি মই পূজা চাবলৈ গৈ একো ভালকৈ তেনেকৈ বস্তু মই নাপালোঁৱেই, মানে যি মই বিচাৰিছিলোঁ মানে কি বেলেগ দোকানত সোমাবলৈ আচলতে সময় মানে সময় অভাৱ হোৱা নাই, কিন্তু হাঁহিক লৈ ইমানেই কালি মই দিগদাৰ পাইছোঁ। তাই ইমানেই মানে উৎপাত কৰিছে নহয়, ইটো লাগে সিটো লাগে। কালি মানে বহুত খং উঠিছিলে মই, সেইকাৰণে মিষ্টাৰক কৈছোঁ আজিৰ পৰা মানে এই কাৰণলৈ বা কিবা কৰিবলৈ এই কাৰণ নহ'ব এনেকৈ কৈছোঁ। ইমানেই মানে উৎপাত কৰি আছে, মই ইটো লাগে সেইটো লাগে, মোক নকয় কিন্তু মানে বাপেকক কৈ আছে, পাপা আমুক লাগে তামুক লাগে। আৰু মোৰ ওচৰলৈ মানে তাই নহাই হ'ল, তথাপিতো মই দেবীখন মই দাঙি দাঙি চোৱালোঁ পইচাত লৈ পেলাই। আৰু দেউতাকেনো কিমান লৈ থাকিব, তাই এতিয়া ডাঙৰ হ'ল, খোজকাঢ়িব পৰা হ'ল, কিন্তু নহয় তাই মানে দেউতাকক ওচৰতে উঠি আছে। আৰু মই যেতিয়া অকণমান লওঁ আকৌ তাই লগালগ মানে পাপা চলে যাওঁ, পাপা চলে যাওঁ এনেকৈ কৰে এনেকুৱা কৰে। আৰু তাই মানে বস্তু আনিলেহে লগালগ আৰু ভঙা ভঙি ষ্টাৰ্ট কৰিলেই বাৰু। আৰু আমি তেনেকৈ বিশেষ মানে একোৱেই নল'লোঁ আৰু আকৌ জানো কি আৰু আমাৰ ল'ৰা ছোৱালীয়েহে আনিছে এইটো চক। ইমান দীঘল ডাঙৰ পেপা এটা আনিছে, ইমান ডাঙৰ দেই, এনেকৈ দেখাই দিছোঁ, ইমান ডাঙৰ একদম। তাৰপিছত এইটো এতিয়া মানে খেলা সময়ত খাবলৈ পানী বটলটো গোটাই লৈছে। আৰু কি কি আনিলে আকৌ জানো, গাড়ী এখন চাওক, এখন গাড়ী এখন আনিছে আৰু পটাপট দেখুৱা পটাপট, এখন স্কুটি আনিছে চলাবলৈ মানে এখন ইমান অকণমান এইখন, কিন্তু মোৰো বৰ ধুনীয়া লাগিছে দেই স্কুটিখন। তাৰপৰা আৰু আৰু ডক্টৰৰ ছেট, ডক্টৰৰ ছেটটো দেখাইছিলোঁ, এইটো ডক্টৰৰ ছেট, গোটেইখিনি আনিছে নেকি? কিন্তু তাই বেলুন নলয় দেই, বেলুন তাই ভয় কৰে, সেইকাৰণে বেলুন নলয়। আৰু নোক এতিয়া বহি থাকা, দেখালোঁ না হৈ গ'ল। আৰু এইবোৰ কিবা এনেকৈ ফুলাই দিলে বেলুন লয় এনেকুৱা কিবা কিবিবোৰ কিনিছে বাৰু, সেইখিনি ক'ত থাকিলে জানো। আৰু এয়াই আৰু তাইৰ কাৰণে পূজা চাবলৈ যোৱা হ'ল, তাইয়ে বস্তু ল'লে বাৰু। ভিডিঅ'টো কৰি থাকোঁতে মনত পৰিলে টেপটো খোলা আছিলে পাছফালে, পানী চাগে ভৰ্তি হৈ গ'লগৈ। কাপোৰ কেইটামান আছিলে ধুই ল'লোঁ, মানে টেপটো খুলি ৰাখিছিলোঁ সেইকাৰণে, মানে আমাৰ টেপটোত কি আছে জানো, মানে পানীটো কমকৈ ওলাইছে সেইকাৰণে ধৰি ৰাখি ল'ব লাগে আগ ধৰি পানীখিনি, সেইকাৰণে খুলি থৈছিলোঁ বাৰু। ভৰ্তি হৈ নপৰিলেগে, চুলিখিনি খোল খাই গ'ল। আৰু বাকী লাহে লাহে কামবিলাক কৰি যাম, ভাগৰ লাগি গ'লগৈ কাপোৰকেইটা ধুই পেলাই। আৰু পটককৈ মনত পৰিলে হাঁহিয়ে এইটো আনিছে, এইটো যে আমি সৰুতে নহয় একদম ইমান ফুলা, মানে মানে এইটো কিনোৱেই আৰু, য'তেই নহয় এইটো কিনোৱেই, মানে পূজা হওক শিৱৰাতি হওক এইটো বস্তু কিনোৱেই। আৰু মানে কি কওঁ, ঘৰত যেতিয়া এইটো বস্তু নোহোৱা হৈ যায়, কোনোবাই শ্বেম্পু লৈ পেলাই, শ্বেম্পু বুলি এনেকৈ বন এডালে এনেকৈ হেৰি কৰি পেলাই, মই কেতিয়াবা এইটো হেৰি কৰি দেখাম আপোনালোকৰ ঘৰত গ'লে। এইটো বস্তু আছে বহুতেই ভাল লাগে সৰুৰ পৰা, এতিয়া তাই এতিয়া আমাৰ ছোৱালীয়ে ল'ব পৰা হ'ল আৰু। এই বস্তুটো সঁচাকৈ বহুত ভাল লাগে। হেল্ল' এতিয়া 2 বাজিব হ'ল, খাই বৈ আজৰি হ'লোঁ, হৈ পেলাই অকণমান শুলোঁ বাৰু, শুই মানে শুইছিলে, টোপনি ধৰিছিলে মাত্ৰ। আৰু মিষ্টাৰ আহিলে দোকানৰ পৰা, তেওঁ এতিয়া মানে ভাওনাৰ ৰিহাৰ্চেল আছে, তেওঁ নাই আজি, গাঁৱৰ মানে ভাওনাৰ বৰা কৰা আছে তাতে যাব, তাকে তেওঁ কিবা ধুতি পাঞ্জাৱী এনেকুৱা কিবা কিবি উলিয়াই দিব লাগে সেইটোকে কৈছেহি, এতিয়া গা ধুবলৈ গ'ল বাৰু। আৰু আপোনালোকে চাগে ভাওনা কথা শুনি শুনি একদম ভাবে ভাওনাকে কৰি থাকে নি বুলি, সঁচাকৈ আমাৰ মিষ্টাৰে মানে ভাওনা বিৰাতেই ভাল পায়, ভাওনা কৰি আৰু মানে ভাওনা কৰিয়ে থাকে আৰু। এতিয়া যিহেতু ৰাসো আহি আছে, ৰাসতো কিবা বচন লৈছে, ভাওনা বহুত লৈছে বাৰু বচন, কিন্তু মই বৰ বেছিকৈ চাবলৈ নাযাওঁ, দূৰত হ'লেতো বাৰু নাযাওঁৱেই, ওচৰত বেলেগ কথা আৰু। আৰু তেতিয়াহ'লে এতিয়া ধুতি পাঞ্জাৱী উলিয়াই দি লওঁ। আকৌ ওপৰলৈ আহিছোঁ, কাপোৰখিনি আছিলে লুটিয়াবলৈ থাকিলে, পাহৰিয়ে গৈছিলোঁ, আকৌ লুটিয়াই থৈ যাওঁ। গোটেইখন কাপোৰে কাপোৰ একদম,
সেইফালে আকাশখন ধুনীয়া হৈ আছে চাওক কাপোৰখিনি লুটিয়া হৈ গ'ল আৰু এতিয়া ভিতৰত কি কাম আছে চাই লওঁগৈ হাঁহকেইটাকো খাবলৈ দিবলৈ হ'ল আমাৰ এয়া ভাওনা ভাল পোৱা মানুহজন আৰু এইফালে ধুতি পিন্ধি আছে এতিয়া আজি বাৰু তেওঁ ভাওনা ৰিহাৰ্চেল নহয় বেলেগৰহে এইফালে দেউতাৰ চাহ খোৱা সময় হ'ল দেউতাকো চাহ অকণমান দি লৈছোঁ আৰু আমাৰ দেউতাই চাহ বাতিত খাইহে ভাল পায় দেই সেইবাবে বাতিতে দিওঁ আৰু এতিয়া দুপৰীয়া চাহ একাপ খোৱা সময় মাৰিলৈ চাহ একাপ খাই লওঁ এইফালে মটৰৰ পানীও পৰিছে চাহো খাব হৈছে বাৰু একাপ পিছে বনাই মেলি মই থলোঁগৈ ভিতৰত নি পেলাই মটৰৰ পানী পৰিছে নি চাবলৈ আহিলোঁ আৰু সঁচাকৈ মটৰৰ পানী পৰিলেও বাৰু অফ কৰি থৈ আহিছোঁ আৰু এতিয়া আৰু সদায় লোকৰ বাবে স্পেচিয়েলি চাহ বনাই থাকোঁ নিজৰ বাবে খাবলৈ সময়ে নহয়গৈ আৰু আজি সময় থাকোঁতেই ভাবিলোঁ নিজৰ বাবেও একাপ স্পেচিয়েল চাহ একাপ বনাই খাই লওঁ আৰু গাখীৰ চাহ খাব পাৰিলোহেঁতেন কিন্তু মোৰ গাখীৰ চাহ খালে অকণমান গেছে ধৰা নিচিনা লাগে গেছৰ টেবলেট নাখালে মানে সেইবাবে লাল চাহকে আনি লৈছোঁ আৰু তেতিয়াহ'লে খাই লওঁ আজি বহি লৈছোঁ একদম চুকৰ চোফাখন য'ত মই চোফাখন থৈ দিওঁ চুকটোত তাতে বহিছোঁ খিৰিকীখনৰ কিনাৰত আৰু খিৰিকীখন আছে বাবেই মই চুকটোত চোফাখন ৰাখিছোঁ চোফাখন পুৰণা দিনৰ চোফা কিন্তু ইয়াতে ৰাখি দিছোঁ বহিবলৈ খিৰিকীখনৰ কিনাৰত ভাল হয় সেইবাবে আৰু তেতিয়াহ'লে চাহ কাপ খাই লওঁ আৰু যোৱাকালি পূজাৰ পৰা আনিছিলোঁ জেলেপি কিন্তু খাবলৈ কোনো মানুহে নাই মিষ্টাৰ আৰু মইহে খাইছোঁ হাঁহিকো দিয়া নাই বৰ বেছিকৈ মানে তাই ৰাতিপুৱা এখন খালে মাত্ৰ দেউতাৰ দাঁতৰ বিষ তেওঁ খাব পৰা নাই সেইবাবে মই বেছিকৈ খোৱা নিচিনা হৈছে কিন্তু পূজাৰ জেলেপি খাই এনেও ভাল লাগে নহয় জানো